পঞ্চতীৰ্থ মণ্ডলৰ অন্তৰ্গত এই কোঁৱৰপুৰত প্ৰায় পাঁচ শতাধিক ইয়াত ভাৰতীয় জনতা পাৰ্টিত মহিলা পুৰুষকে ধৰি বিভিন্ন ৰাজনৈতিক দলৰ বিশেষকৈ কংগ্ৰেছ দলৰ বেছিভাগ কাৰিক কাৰ্যকৰ্তাই আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমৰ জনপ্ৰিয় বলিষ্ঠ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উন্নয়নৰ যি বিকাশৰ যি যাত্ৰা এই যাত্ৰাৰ প্ৰতি আস্থা আৰু বিশ্বাস ৰাখি আজি সংখ্যলঘু অধ্যুষিত এই অঞ্চল এশ শতাংশ সংখ্যলঘু বসতি প্ৰদান এই অঞ্চলত মহিলা লগতে যুৱক আন পুৰুষসকলেও ব্যক্তিসকলেও আজি ইয়াত যোগদান কৰিছে আৰু দলে বলে যোগদান কৰিছে এইটোৱে ভাৰতীয় জনতা পাৰ্টীৰ আজিৰ সময়ৰ এই পৰিৱেশ যে সংখ্যলঘুক লৈ যি কংগ্ৰেছে ৰাজনীতি কৰি থাকে সেই কংগ্ৰেছৰ ৰাজনীতিৰ প্ৰতি ঘৃণা ভাৱ দেখুৱাই আজি অধ্য এই সমগ্ৰ এই অঞ্চলটো এটা সংখ্যালঘু বসতিপ্ৰধান অঞ্চল এই অঞ্চলৰ প্ৰত্যেকটো পৰিয়ালৰ মহিলা যুৱক যুৱতীসকলে ওলাই আহি আজি ভাৰতীয় জনতা পাৰ্টী যোগদান কৰি ভাৰতীয় জনতা পাৰ্টীৰ জৰিয়তে তৃতীয়বাৰলৈ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী হিচাপে অধিষ্ঠ কৰাৰ লগতেই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হাত শক্তিশালী কৰাৰ কাৰণে আজি সকলোৱে এনেধৰণে ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে যিসকলে আজি ভাৰতীয় জনতা পাৰ্টীত আহি যোগদান কৰিলে সেইসকলক মই বিশেষভাৱে অভিনন্দন জ্ঞাপন কৰিছোঁ আজিৰ এই যোগদান কাৰ্যসূচীয়ে এটা সম্পূৰ্ণভাৱে এটা বাৰ্তা দিবলৈ সক্ষম হ'ব যে আচলতে কংগ্ৰেছে যিধৰণে সংখ্যালঘুক লৈ ৰাজনীতি কৰে ভোট বেংকৰ ৰাজনীতি কৰে নিজৰ কাৰণে দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰেৰে লিপ্ত হৈ নিজৰ কাৰণে ধন ঘটে সেই কংগ্ৰেছৰ এই অপ যিটো শাসন বা অপ যিটো কৰ্ম এই কৰ্মৰ অৱসান ঘটোৱাৰ কাৰণে আজি এই অঞ্চলৰ সকলো পুৰুষ মহিলা সকলোৱে আজি ওলাই আহিছে কংগ্ৰেছৰ বিষয়ব লোৱা যিসকল ব্যক্তিসকলে আজি কংগ্ৰেছৰ পৰা পদত্যাগ কৰি আজি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে গতিকে ভাৰতীয় জনতা পাৰ্টীৰ জৰিয়তে এই অঞ্চলৰ বিকাশ আৰু সুশাসনৰ পোৱাৰ যিটো আস্থা ৰাখি আজি ভাৰতীয় জনতাই যোগদান কৰিছে সেইসকলে আজি কংগ্ৰেছক ভাল ধৰণে ফটোত দিছে যে এতিয়া অসমত বিকাশৰ ৰাজনীতি চলিব ইয়াত কোনো জাত পাতৰ ৰাজনীতি নচলে ইয়াত কোনো ধৰ্মৰ ৰাজনীতি নচলে অসম তথা ভাৰতবৰ্ষৰ বিকাশৰ ৰাজনীতিয়ে চলে আৰু সেই কথাটোৱে আগত বিশ্বাস ৰাখি আজি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে গতিকে অসমৰ প্ৰতিটো স্তৰৰ সংখ্যলঘু বসতি প্ৰধান মানুহৰ কাৰণে এটা ডাঙৰ এই বাৰ্তা এইটো এটা যুগাত্মক বাৰ্তা যে আচলতে সংখ্যলঘুক লৈ যি ৰাজনীতি কৰিছিল কংগ্ৰেছে সেই ৰাজনীতি এতিয়া অৱসান হ'বলৈ গৈ আছে